Namaskar. Hokoluke shogrohon korisu manik akhom YouTube channel tarfor pora. Moi Jatiya Vidyalaya Kakopather 2023 shikshaborkhot uchchotor madhyamikor ekhanto porikha falafol homu kene dhoronor hol hokoluke gyato koribor karone ei video ti prostut korisu. Akha korisu purbodori hokolue akwali labo. Ji hokol byaktiye mur channel ti subscribe kori agbahi joa sahajogita agbahise teilukok okhek dhonnobad aru kritogyota gyapon korisu. আৰু যি হকলে এতিয়া লৈকে সাবস্ক্রাইব কৰা নাই তেওঁলোকেও যাতে সাবস্ক্রাইব কৰি মোক আগবাঢ়ি যাওক সহযোগিতা আগবঢ়াই মই তাৰে আশা ৰাখিছো 2023 শিক্ষাবৰ্ষত জাতীয় বিদ্যালয় কাকপথাৰৰ পৰা উচ্চতৰ মাধ্যমিক শিক্ষান্ত পৰীক্ষাত মুঠ 21 জন ছাত্ৰ-ছাত্ৰী অৱতীৰ্ণ হৈছিল আৰু 28 গৰাকী ছাত্ৰ-ছাত্ৰীয়ে উত্তীৰ্ণ হ'বলৈ সক্ষম হ'ল গতিকে এই ক্ষেত্ৰত মই জাতীয় বিদ্যালয় কাকপথাৰৰ কৰ্মকৰ্তা তথা ছাত্ৰ-ছাত্ৰী আৰু অভিভাৱক সকলোকে কৃতজ্ঞতা জ্ঞাপন কৰিছো তেওঁলোকৰ অশেষ যত্ন আৰু প্ৰচেষ্টাৰ ফলতেই 100% ফলাফল হবলৈ সক্ষম হৈছে গতিকে তেওঁলোকক সঁচাকৈ ধন্যবাদ আৰু কৃতজ্ঞতাৰ পাত্ৰ প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে 6 জন দ্বিতীয় বিভাগত উত্তীৰ্ণ হৈছে 8 জন আৰু তৃতীয় বিভাগত উত্তীৰ্ণ হৈছে 7 জন ইতিমধ্যে সকলোৱে অৱগত যদিও জাতিবিলৰ কাকপথাৰৰ এজন শিক্ষক হিচাপে এই ফলাফলসমূহ যাতে সকলোৱে পায় মই তাৰে উদ্দেশ্য আগত ৰাখি মই ভিডিঅ'টি প্ৰস্তুত কৰিবলৈ আগবাঢ়িছোঁ গতিকে এইখিনি ক্ষেত্ৰত কিবা যদি ভুল ত্ৰুটি ৰৈ যায় তেন্তে আপোনালোকে আঙুলিয়াই দিব আৰু জাতীয় বিদ্যালয় কাকপথাৰৰ উত্তৰোত্তৰ কামনা কৰি সুদিহা পৰামৰ্শ আগবঢ়াব বুলি মই আশা ৰাখিছোঁ প্ৰথম বিভাগত 6 জন ছাত্ৰ-ছাত্ৰীয়ে উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছিল তেওঁলোক ক্ৰমে ইটুপন মৰাণ হিমাশ্ৰী চাংমাই নাৰ্জী মৰাণ H.S.RESULT প্ৰিয়ংকা মৰাণ আৰু প্ৰেৰণা সন্দিকৈ তেওঁলোক আটাইলৈ অভিনন্দন জ্ঞাপন কৰিছোঁ লগতে সকলো ছাত্ৰ-ছাত্ৰীকে মই মোৰ ফালৰ পৰা অন্তৰভৰা মৰম আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ যাতে তেওঁলোকে ভৱিষ্যতে ভালদৰে আগবাঢ়ি যাব পাৰে জাতীয় বিদ্যালয় কাকপথাৰৰ গৌৰৱ আৰু সন্মান তেওঁলোকৰ কাৰণেই আহিছে গতিকে তেওঁলোক আমাৰ নয়নৰ মণি গতিকে তেওঁলোক যদি থাকক কুশলে মংগলে থাকক আৰু আগবাঢ়ি যাওক তাৰে আশা ৰাখিছোঁ মই তেওঁলোকৰ নামসমূহ সকলোৰে যদি ইয়াত উল্লেখ কৰিব পৰা নাই বা কৰা নাই তথাপিতো তেওঁলোকৰ সকলোৰে কাৰণে ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সকলোৱে যাতে ভালদৰে আগবাঢ়ি যায় আৰু ভৱিষ্যতে একো একোজন দেশৰ সুনাগৰিক তথা মানৱ সম্পদ ৰূপে পৰিগণিত হৈ গৈ জাতীয় বিদ্যালয় কাকপথাৰৰ পৰিয়ালবৰ্গে অশেষ যত্ন আৰু চেষ্টা কৰি আহিছে চেষ্টাৰ ত্ৰুটি কৰা নাই গতিকে ছাত্ৰ ছাত্ৰীসকল সদায় এই ক্ষেত্ৰত আগবাঢ়ি যাব লাগিব আৰু তেওঁলোকে নিজৰ মনৰ ইচ্ছা সপোন পূৰা কৰিবৰ কাৰণে শিক্ষকসকলৰ ওচৰত সহযোগিতা আগবঢ়াব লাগিব আৰু অভিভাৱক অভিভাৱিকাসকলেও এই ক্ষেত্ৰত তেওঁলোকৰ যি দায়িত্ব আৰু কৰ্তব্য সুচাৰুৰূপে পালন কৰিব মই তাৰে আশা ৰাখি এই ভিডিঅ'টি সামৰিব বিচাৰিছোঁ পুনৰ নতুন এটি ভিডিঅ'ৰ জৰিয়তে সকলোকে লগ পাম আজিলৈ তেন্তে সামৰো ধন্যবাদ